नमस्कार टाइम इटर प्रतिगराकी दर्शकक मैं भार्गव दुआराई स्वागतम जनाइछो आपनलके साय आसे टाइम इट एबार पीपी गीतर नामत संघरित होइसे व्यापक लुंठन आरो ए अभिजुग उत्थापन होइसे तियक गाव पंचायतर सभानेत्री विरुद्धे ए मुहूर्त टाइम इटर दर्शकक जनाइछो ए गुरुत्वपूर्ण खबर जे पीपी गीतर नामत क्रयर नामत धन लुंठनर अभिजुग कांग्रेस सभानेत्री विरुद्धे कांग्रेस सभानेत्री विरुद्धे अनास्था प्रस्ताव वार्डर सदस्य तियक गांव पंचायत कांग्रेसी सभानेत्री ममी गगोई विरुद्धे अनास्था प्रस्ताव तियक पंचायत पीपी किट क्रयर नाम सभानेत्री विरुद्धे धन लुंठन गुरुतर अभियोग उत्थापन হৈছে खुद कांग्रेसी वार्ड सदस्य उत्थापन করিছে সভানেত্রী ममी गगोई विरुद्धे এই মহাভিযোগ कांग्रेसी वार्ड सदस्य मते चौकी टेबुल आलमीरार क्रय नाम ममी गगोई धन लुंठन और सभानेत्री और सचिव मिली एफाल लुंठन चलवार गुरुतर अभियोग उत्थापन और पंचायत पुजिर धन लुंठन कर उत्थापन सभानेत्री विरुद्ध आनक सांबादिकर केमेरा देखी पलायन चेष्टा चल सभानेत्रीगढ़ এই মুহূর্ত টাইম ইটার দর্শকক জনাইছো এ গুরুত্বপূর্ণ খবর যে এবার পিপি কিট ক্রয়র নামত সংঘটিত হৈছে ব্যাপক লুণ্ঠনর আর পিপি কিট ক্রয়র নামত ধন লুণ্ঠনর এই অভিযোগ উত্থাপন হৈছে কংগ্রেসর এগৰাকী সভানেত্রী বিৰুদ্ধে যিগৰাকী সভানেত্রী হৈছে তিয়ক গাঁও পঞ্চায়তৰ কংগ্রেসী সভানেত্রী মমী গগৈ আৰু ইতিমধ্যে মমী গগৈৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ গ্ৰহণ কৰা হৈছে অভিযোগ উত্থাপন হৈছে तियक पंचायत पीपी किट क्रय नाम धन लुंठन अभियोग आनक कांग्रेसी वार्ड सदस्य मते चौकी टेबुल आलमीरा क्रय नाम ममी गगोई धन लुंठन आनक सभानेत्री और सचिव मिली एफाल लुंठन चलवार गुरुतर अभियोग उत्थापन और यह मुहूर्त शुना लब विचार किसु मंतव्य সাতজন ওয়ার্ড সদস্য আমার পঞ্চায়েতের সভানেত্রীর উপর অনাস্থা দিছো তেও কামর মানে আমি তেও বিত্তীয় অনিয়মতা ধরে আমি বহুত তেও মানে খেলিমেলি পাইছো সেয়ে অনাস্থা দিছো আর আজ ইয়াত আমার আমি লিখিত যখন যিখিনি তথ্য দিছো তেওঁলোকে উপায়ুক্ত জিলা পরিষদ উপর আমার ডিসি ডিসি ছাৰৰ লগত যোগাযোগ কৰিম বুলি কৈছে তেওঁলোকে তেওঁলৈ প্ৰেৰণ কৰিম বুলি কৈছে গতিকে তেওঁলোকক ভাল ধৰণে আপোনালোকে সম্পোষ কৰক আপোনালোক কেইজন আছিলে সৰ্বমুঠ মেম্বাৰ কেইজন আপোনালোকৰ আমাৰ দহজন দহজনক কেইজনে অনাস্থা দিছে আমাৰ সাতজনে সাতজনে তেওঁ নিজকে ৰাষ্ট্ৰপতিৰ লগত তুলনা কৰে তেওঁ কয় যে এজন পঞ্চায়ত প্ৰেচিডেণ্টৰ পাৱাৰ ৰাষ্ট্ৰপতিৰ পাৱাৰ সমান সেইদৰে বুলি আমাৰ আগত ধৰক কৈছে তেওঁ আগতে সাতজন সদস্য গাঁও পঞ্চায়তৰ প্ৰেচিডেণ্টৰ ওপৰত অনাস্থা প্ৰকাশ কৰিছে আৰু সেই উদ্দেশ্যে তেখেতসকলে পঞ্চায়তত সভা পাতি সভাত একো সিদ্ধান্ত গ্ৰহণ কৰিব নোৱাৰি বিষয়টো আঞ্চলিক পঞ্চায়তলৈ প্ৰেৰণ কৰিলে আজি আঞ্চলিক পঞ্চায়তৰ সভাত পঞ্চায়তৰ সদস্য সদস্যসকলে সেই একেখিনি মতকে তাত যিখিনি মত পোষণ কৰিছিলে সেইখিনি মতে পোষণ কৰিলে আৰু তেখেতসকলে সেই অনাস্থাটো কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু তেখেতসকলে কোনো পধ্যেই এই বিষয়টো মানি নলওঁ বুলি ইয়াত জনাইছে প্ৰথম কথা হ'ল তেখেতসকলে জনাইছে যে বিত্তীয় নিয়ম সম্পৰ্কত জনাইছে তাৰপিছত এটা জনাইছে যে ৱাৰ্ড সদস্যসকলে বৈঠকত লোৱা সিদ্ধান্তসমূহ অমান্য কৰে বুলি জনাইছে আৰু চতুৰ্দশ বিত্তীয় আয়োগত এনেকৈ আদি কামৰ সভাপতি আৰু মেট নিযুক্তিত নিজৰ খেয়ালখুচি মতে কৰে বুলি সিদ্ধান্ত জনাইছে আৰু চতুৰ্দশ বিত্তীয় আয়োগৰ যে কামৰ বিলত এনেকা মাষ্টাৰ আদিত চহী কৰাৰ বাবদ ধন দাবী কৰে বুলি জনাইছে তাৰ উপৰিও কামৰ বিল মাষ্টাৰ আদিত কাৰ্যালয়ৰ পৰিৱৰ্তে ঘৰত চহী কৰে বুলি জনাইছে আৰু পদে পদে নিজৰ ক্ষমতাক ৰাষ্ট্ৰপতিৰ লগত তুলনা কৰি আমাক ভীতিগ্ৰস্ত ৰখা আদি বিভিন্ন ধৰণৰ অভিযোগ উপস্থাপন কৰিছে আৰু সেই বিষয়ত সেই অনাস্থাৰ সম্পৰ্কত আজি আলোচনা হ'ল আঞ্চলিক পঞ্চায়তত আলোচনাত কোনো সিদ্ধান্ত গ্ৰহণ কৰিব নোৱাৰি আমি বিষয়টো উৰ্ধতম কৰ্তৃপক্ষক প্ৰেৰণ কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰোঁ
নেত্রী মমি গগৈ বিরুদ্ধে অনাস্থা প্রস্তাব গ্রহণ করেছে খোদ কংগ্রেসি ওয়ার্ড সদস্যায়। অভিযোগ উত্থাপন হয়েছে পিপিকিট ক্রয়ের নামত ধন লুণ্ঠন করেছে সভানেত্রীগী আর সভানেত্রীগী নিজকে রাষ্ট্রপতির তুলনা করে বলে অভিযোগ উত্থাপন হয়েছে। আর এই মুহূর্ত আহি পড়েছে সভানেত্রী মমি গগৈর মন্তব্য, সেই মন্তব্য শুনে লোক বিচার। না আপনার উপর যে অভিযোগ কিটা উঠেছে কি সত্য? এটা খণ্ডন করেছে সভানেত্রীগৰাকীয়ে।